মন্তুই যাওঁ আৰু আমি আৰু ঠিক আছে যাগে আৰু টাটা বাই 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 অ'কে হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজিৰ পৰা আকৌ এডভেঞ্চাৰ ষ্টাৰ্ট আমাৰ অ'কে এই ৰ'দত এতিয়া আমি খোজকাঢ়ি ওলাই গৈছোঁ ঠিক আছে এতিয়া আমি তেজপুৰ যাম কি ঢেকীয়াজুলি নেকি ঢেকীয়াজুলি ৰিষভহঁতৰ আইতাকৰ ঘৰলৈ চ' তাত এদিন থাকিম এণ্ড দেন আমি ডাইৰেক্ট নামৰূপ ঘৰ উফ আজি বহুত গ্ৰ' দিছে দেই নেকি আৰু ৰিষভৰ আউটফিট দেখ গৰমত কোলা কোলা ঠিক আছে অলমষ্ট আধা ঘণ্টা হৈ গ'ল আমি ৰখীয়া আছোঁ এতিয়াও কিন্তু এতিয়ালৈ গাড়ী পোৱা নাই ৰিষভ কেনেকুৱা লাগিছে গাড়ী আজি পাবলৈ অলপ কষ্ট হৈছে দূৰ দূৰণিলৈকে একো গাড়ী চিনচাপ নাই এতিয়াও আমি ইয়াতে আছোঁ একেটা জেগাত এতিয়াও গাড়ী পোৱা নাই ঠিক আছে আজি গাড়ী কি পাম নে নাপাম ঠিক লগা নাই মই যদি গতি ঠিক দেখা নাই গাড়ী পাম নাই আজি চাওঁ আৰু নেপালেতো আকৌ ঘূৰি যাব লাগিব A few moments later. আজি মানে আজি ফুল এডভেঞ্চাৰ হৈছে আমি এতিয়ালৈকে তিনিবাৰ গাড়ী বদলালোঁ ঠিক আছে তিনিখন গাড়ী বদলালোঁ এতিয়ালৈকে ঢেকীয়াজুলি যাবলৈ ঢেকীয়াজুলি অলমষ্ট 47-42 কিলোমিটাৰ্ছ দৰগাঁৱৰ পৰা তিনিখন গাড়ী বদলালোঁ পুৰা মানে ইমান গৰম জেং লাগিছে তো এখন গাড়ী এতিয়া ওৰাংলৈকে যাব ওৰাং 15 কিলোমিটাৰ হ'ব তাৰপিছত আকৌ ওৰাঙৰ পৰা চেঞ্জ কৰিব লাগিব ওৰাঙৰ পৰা আকৌ ঢেকীয়াজুলিলৈ আধা অ' মাই গড ফুল এডভেঞ্চাৰ হেপেনিং ঢেকীয়াজুলি পালোহি আৰু মানে বহুত কষ্ট হ'ল আজি আহি পোৱাত ঠিক আছে বহুত মানে 4-5খনমান গাড়ী বুলিলোঁ তাৰপিছত পাইছোঁহি আৰু তাতে আজি বহুত গৰম এনজয়িং স্প্ৰাইট এতিয়া চ' ৰিষভৰ আইতাক থাকে চ' এতিয়া তেহেঁতসকলে যাওঁ আমি বেছি দূৰ নহয় ইয়াৰ পৰা খোজকাঢ়িব লাগিব বাৰু আজি ঢেকীয়াজুলি আৰু একেই চাওঁ সৰু সুৰা ফাইনেলি হেই এভৰিৱান তো এতিয়া আমি গৈ আছোঁ টিকেট বুক কৰিবৰ কাৰণে বেক টু আকৌ ঘৰৰ কাৰণে চ' শুনিছোঁ যে পৰহিলৈ কিবা বন্ধ আছে অসম বন্ধ আছে ন তো ভাৰত বন্ধ আছে তো সেইকাৰণে অকণমান প্ৰব্লেম হৈছে এতিয়া মিলাব লাগিব কিবা কিবি তো মই মতে তো ইয়াত মানে আমি ঢেকীয়াজুলি আছোঁ ন তো ইয়াৰ পৰা ডাইৰেক্ট নামৰূপলৈ বাছ নাপায় ডিব্ৰুগড়লৈকে যাব লাগিব আকৌ ডিব্ৰুগড়ৰ পৰা আকৌ নামৰূপ যাব লাগিব সেইকাৰণে অকণমান প্ৰব্লেম হৈছে বাকী চাওঁ এতিয়া চ' আমাৰ টিকেটটো কনফাৰ্ম হৈ গ'ল এবাৰ ডাইৰেক্ট টিকেট কনফাৰ্ম হৈছে কিন্তু কেছটো হ'ল যে এতিয়া আমি ডিব্ৰুগড়লৈকে যাম ৰাইট তো কাইলৈ নাইট ছুপাৰ আছে দেন তাৰপিছত তাৰ নেক্সট দিনা বন্ধ হোৱা কথা আছে তো এতিয়া সেইটোৱে সেইডোখৰ মিলাব লাগিব নাজানো আৰু দেই আকৌ এডভেঞ্চাৰ হ'ব যেন লাগিছে নাইট ছুপাৰ মানে এডভেঞ্চাৰ হৈ যায় আৰু আমাৰ লগত ঢেকীয়াজুলি জেং দেই ভালকৈ কেপচাৰ হোৱা নাই বাৰু ফোনত ঢেকীয়াজুলি এক্সপ্ল'ৰিং ইন দি নাইট ঠিক আছে আন্ধাৰ হৈ গ'ল অলপ এনেতো টাউনখন বহুত ডাঙৰে হয় যিমান হয় ভাবিছিলোঁ তাতকৈতো ডাঙৰে হয় ভাই আমাৰ নামৰূপতকৈতো ডাঙৰে হয় ভাবিছোঁ এতিয়া ৰাতি আৰু ওলাই আহিছে একো চিনি তিনিটা নাপাওঁৱে ভালকৈ গলিয়ে গলিয়া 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 ফুৰিছোঁ আমি আৰু গলিয়া গলিয়াত চুলি কাটিব হেৰি চুলি কাটিবা মই কাটি দিওঁ দিয়া
You're so busy now. Already so silly get le. How are you so? How are you? Wow. Khushi se. Street food. Momo ase nahi. গৰম খোৱাৰ পিছত ঠাণ্ডা খাব লাগে। মমোটো ফটাই দিলে এতিয়া সেইটো ঠাণ্ডা ঠাণ্ডা কুল কুল পিপল মৰ্ণিং সকলোকে ঠিক আছে। তো কালি ভিডিঅ'টো ৰাতি ইমান বাহিৰতে মানে এণ্ড হ'ল আৰু এতিয়া আকৌ কণ্টিনিউ হৈছে নেক্সট ডে। চ' আমাৰ লাষ্ট নাইট লাষ্ট ডে আজি আজি গধূলি আছে বাছ। তো আজিতো আকৌ এডভেঞ্চাৰ হ'ব মই গম পাই গৈছোঁ কাৰণ বহুত লং ষ্টৰি আছে আৰু ভিডিঅ'বিলাক চাই থাকিলে গম পাই যাব। এতিয়া বৰ্তমান ঋষভ এটা আইতাকৰ ঘৰত আছোঁ কৈছিলোঁ আৰু ঋষভ ককাকৰ স্কুল আছে কি জেং আকৌ দেই ঘৰৰ পিছফালে স্কুল আছে নিজৰ নিজে প্ৰিন্সিপাল আৰু আমি আৰু স্কুল ফুৰিব আহিছোঁ। স্কুল চিস্কুলটো বন্ধই তা আমি অকণমান এনেই আৰু ৰিম ৰিম ৰম ৰম কৰি ফুৰিছোঁ আৰু স্কুলত ঠিক আছে। বাকী গৰম এজ ইউজুৱেল একদম জেং বাটে লাভলি ৱেডাৰ বহুত ৰ'দ দিছে বে। আমি এতিয়া খানা চানা গাই বৈ তো এতিয়া খানা চানা খাই বৈ একদম ৰেডি আৰু যাবৰ কাৰণে ঠিক আছে। ওলাই মেলি আৰু দেখিছে আৰু কাপোৰ একদম মানে ঠিক আছে। তো আজি আমি পূজা বাছত যাম পূজা বাছত যাম। অহা দিনা কৈ আহিছিলোঁ আমি বাৰ্বি বাছত আজি যাম আমি পূজা বাছত ঠিক আছে। একদম পূজা বাছ কেনেকুৱা পূৰা ফুল দেখাম একদম চালিয়া আৰু আজিও সেই জেং ৰোড বোলা বস্তুটোৱে দিছে আৰু ঠাণ্ডা দিন কেতিয়া আহিব ভগৱান জানে। আহিবলৈ লাগিছিলে কিন্তু অহা নাই মানে ফোন কৰি আছোঁ উঠোৱা নাই আমি মিছ কল হৈ গৈছে মানে চব। তো আমি অলপ পাছত ওলামে আৰু এতিয়া 3:31 হৈছে নহয় 4:40 বাজিলে আৰু ঠিক আছে। এতিয়া 4:00 বাজিলেই তো 5:30 বা 6 মানত আমি ওলাই যাম বাছলৈ। তাৰপৰা চাই থাকক দেখাই আছোঁ আৰু এইটোতো প্ৰিন্সিপাল ৰুমতে বহি আছোঁ আৰু প্ৰিন্সিপাল ৰুমে হয় বাৰু ঠিক আছে। এইচব কেনে বাৰু জ্বৰ উঠিছিল ঘৰলৈ নহয় নাম পলে মনত পৰিছে চিয়াৰ্ছ চাইটো খাই লৈছোঁ আৰু ঠিক আছে। চিয়াৰ্ছ চাইটো খাই লৈছে একদম মানে মানে জাৰ্ণিটো বহুত লংটো একদম মানে ফুল এনাৰ্জি লাগিবতো সেইকাৰণে মানে খাইছো ঠিক আছে নিচা একদম। চ' ফাইনেলি গাইজ আমি আমাৰ বাছ আহিব আৰু এতিয়া আমি আহি গ'লোঁ তোমাৰ আপোনাৰ য'ত উঠিব লাগে মানে বাছ। তো স্পটতো আহিলোঁ এতিয়ালৈকে কিন্তু বাছ কৰা নাই 6:30 বজাত অহাৰ কথা আছে। তো আৰু নাম ল'লোঁ আৰু বাছ আহি গ'ল এখন পূজা ঠিক আছে। চ' যাওঁ আৰু দুইটাকে হেপী জাৰ্ণি আপোনালোকৰ ফালৰ পৰা কৈ দিব আৰু ঠিক আছে। চ'
So, now our Razi AI has a trip tour. As the last day, last night, I was a Razi Corp. So, take care, bye bye.